কঁকাল চুৰৰ দৰে পলুৱা শুভলক্ষ্মী দত্ত। শুভলক্ষ্মী দত্ত নিখোজ হৈ থকাৰ মাজতে বঙহৰ যুঁজত নামিছে একাংশ আফছা নেতা। শুভলক্ষ্মীৰ বিৰুদ্ধে তৰা গোচৰ উঠাই লবলৈ ভুক্তভোগী অনিমা প্ৰজাক হেঁচা দিয়া তিনিঘৰ বিভীষণ নেতাৰ মুখা খুলি দিলে আফছাই। সংগঠনটোৱে বহিষ্কাৰ কৰিলে শুভলক্ষ্মী দত্ত আৰু বিজেপি নেতা কুশল দুৱৰীৰ নিৰ্দেশত কাম কৰাৰ অভিযোগ উঠা তিনি নেতাক। আফছাৰ শিৱসাগৰ জিলাৰ ভাৰপ্ৰাপ্ত সম্পাদক মুন ৰাজুৱাৰ, জিলা সমিতিৰ সাংগঠনিক সম্পাদক ৰাজীৱ কৰ্মকাৰ, নাজিৰা শাখা সমিতিৰ উপ সভাপতি দিগন্ত কুৰ্মী, এই তিনি নেতাক বহিষ্কাৰ কৰি নিৰ্যাতিতা অনিমা প্ৰজাৰ ন্যায়ৰ বাবে যুঁজি যোৱাৰ হুংকাৰ আফছাৰ। কলংকিত আৰক্ষী বিষয়া শুভলক্ষ্মী দত্তক ৰক্ষণাবেক্ষণ দিয়া আৰু থাওৰা সমষ্টিৰ প্ৰাক্তন বিধায়ক কুশলদৰী বাগগৃহত এক আলোচনাত মিলিত হৈ গোটেই গোচৰটো মীমাংসা কৰি দিয়াৰ যি প্ৰতিশ্ৰুতি তেওঁলোকে দিছিলে, আমি সংগঠনৰ ফালৰ পৰা নিজাববীয়াকৈ তদন্ত আমি কৰিলোঁ আৰু ইতিমধ্যেই সংগঠনৰ নীতি আদৰ্শক জলাঞ্জলিত দি তেওঁলোকে সংগঠন বিৰোধী যিহেতু কাৰ্যকলাপত লিপ্ত হৈছে আৰু যোৱাকালি আমি অসম শ্ৰেণী ছাত্ৰ সন্থাৰ নাজিৰাত আমি এখন জৰুৰী সভা আহ্বান কৰিছিলোঁ আৰু আহ্বান কৰি অসম শ্ৰেণী ছাত্ৰ সন্থা শিৱসাগৰ জিলা সমিতিৰ ভাৰপ্ৰাপ্ত সম্পাদক মুন ৰাজুৱাৰ, সাংগঠনিক সম্পাদক ৰাজীৱ কৰ্মকাৰ, আৰ্চা নাজিৰা শাখাৰ উপ সভাপতি দিগন্ত কুৰ্মীক আমি সন্থাৰ প্ৰাথমিক সদস্যৰ পৰা আমি বহিষ্কাৰ কৰিছোঁ। কেইটামান টকাৰ বাবে একাংশ নীলাজে বিবেক বিক্ৰী কৰাৰ বিপৰীতে লখিমপুৰত এটা গীৰ্জা ঘৰত 15 বছৰীয়া পুত্ৰৰ সৈতে আশ্ৰয় লোৱা ভুক্তভোগী অনিমা প্ৰজাই বৰ্ণনা কৰিলে দুখৰ কাহিনী। শুভলক্ষ্মী দত্তৰ ঘৰত 5 মাহ 22 দিন বন কৰা মহিলা হিচাপে আছিল অনিমা। মাহে 12,000 টকা দিয়াৰ প্ৰতিশ্ৰুতিৰে নি শুভলক্ষ্মী দত্তই গাত উতলা পানী ঢালি কাটা চামুচেৰে আঁচুৰি কটাৰীৰে কাটি ঘৰ মোচা ৱাইপাৰেৰে কোবাই বেলনা মাৰিৰে আঙুলিত ঠেকেচি ঠেকেচি শৰীৰ ঘূনীয়া কৰিলে অনিমাৰ। কিন্তু প্ৰতিশ্ৰুতি দিয়া মতে অনিমাক ফুটা কৰি এটাউনি দিলে শুভলক্ষ্মী দত্তই। মোক 12,000 কে দিম বুলি ক'লে, লাষ্টত যেতিয়া মই ঘৰলৈ যাম বুলি ক'লে তেতিয়া সি ক'লে যে 5,000 কে দিম বুলি, তেতিয়া মই কৈছোঁ আপুনি 5,000 কে দিয়ে যদি মোক 500 টকা এটা দিব। মই 5 মাহ 18 দিন নে 22 দিন হৈছিলে মোৰ। অনিমাক শুভলক্ষ্মী দত্তই নিয়াৰ বিপৰীতে 15 বছৰীয়া পুত্ৰক পঢ়ুৱাবলৈ বুলি লখিমপুৰৰ পৰা শিৱসাগৰৰ ঘৰলৈ নিছিল কুশল দুৱৰীয়ে। কিন্তু নাবালক কিশোৰক স্কুলত নাম লগাই দিবলৈ সময় নাপালে বিজেপি নেতা কুশল দুৱৰীয়ে। স্কুললৈ যোৱাৰ সলনি কুশল দুৱৰীৰ ঘৰত বন কৰা ল'ৰা হিচাপে থকাৰ কথা নিজ মুখে ক'লে অনিমাৰ নাবালক পুত্ৰই। মই তাত এনে থাকোঁ, এনেকা ৰাতিপুৱা উঠি মানে কাঁহী বটি ধুওঁ, তাৰপিছত চাৰিআনতে গুচি যায়, তাৰপিছত মই এনেকা বহি বহি বান্দৰ চাই থাকোঁ, কেতিয়াবা বহিয়ে থাকোঁ। বান্দৰ খেদিব লাগে আৰু মোৰ একো কাম নাই, মই তাতে থাকোঁ। পঢ়া শুনা কৰিবলৈ দিছিলে নাই? পঢ়া শুনা মোক কৰিব দিম বুলি ক'লে আকৌ সি নাথাকে ঘৰত, সদায় গুচি যায়। মাতৃ পুত্ৰৰ এই ভাষ্যৰ পাছতে শুভলক্ষ্মী দত্তক লুকুৱাই ৰখাৰ আঁৰত বিজেপি নেতা কুশল দুৱৰীৰ হাত থকাৰ সন্দেহ কৰিছে একাংশই। প্ৰশ্ন হয়, পাতালৰ পৰাও অপৰাধী বিচাৰি উলিওৱাৰ হুংকাৰ দিয়া আৰক্ষীয়ে সন্ধান পাবনে শুভলক্ষ্মী দত্তৰ? লখিমপুৰৰ পৰা সঞ্জীৱ লাহন আৰু নাজিৰাৰ পৰা নবুল কোঁৱৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।